আজি কলেজৰ শেষৰ দিন সকলোৰে, কলেজীয়া জীৱনৰ শেষৰ বিলিকা সকলোৰে হৃদয়বোৰ কঁপি উঠিছে শেষৰবাৰৰ বাবে। শেষৰবাৰৰ বাবে সকলোৱে সকলোকে বুজি উঠিছে, সকলোৱে একেলগে শেষৰ দিনটো আবেগেৰে সজাই তুলিছে। এনেকুৱা এটা দিনত মোৰ মনটো কিবা গধুৰ গধুৰ লাগিছে। কটন কলেজৰ মোৰ এজনী বান্ধৱীয়ে কৈছিল, হেৰালেহে অনুভৱ হয় ভালপোৱাৰ মান, আৰু বিদায়ৰ পৰত সদায় শুনা যায় ভালপোৱাৰ গান। প্ৰথম কমাৰ্চলৈ আহি এইটো ক্লাছতে আমি ক্লাছ কৰিছিলোঁ ফাৰ্ষ্ট চেমত, খুব বেয়া লাগিছে আচলতে। বহুত আৱেগিক হৈ পৰিছিলোঁ আজি, বহু কথা কম বুলি ভাবিও কোৱা নহয়। বুকুত হেজাৰ স্মৃতি লৈ আজি যাম ইয়াৰ পৰা, এদিন আকৌ এবাৰ আহিম স্মৃতি সোঁৱৰিবলৈ হেঁপাহৰ কলেজখনলৈ। শেষত সকলোৱে জিলিকি থাকক, জিলিকি থাকক আমাৰ বাণিজ্য বিভাগ, জয়তু জগন্নাথ বৰুৱা মহাবিদ্যালয়। বহুত বহুত ধন্যবাদ আমাক ইমানখিনি স্মৃতি দিয়াৰ বাবে।